boy. My name. Boy. Yeah. Adi. My. Eta. Nutun. Recipe. Mama. Okay. Boleh. Ayu. Itu. Sakai. Ui. Boleh. I love you. Bye-bye. Bye-bye. কি মাম এইটো আৰি Ali. মাম Mom. কি মাম Ali. Mom. Kari. Mom. আমি খাম দে নমস্কাৰ চন্দনা ক্ৰিয়েটিভিটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই কেঁচা হালধিৰে মাছ বনাম মই আৰি মাছ লৈছোঁ বহুত টেষ্টি আৰু হেলথি এখন আঞ্জা বনাম ঔষধিযুক্ত তাৰ বাবে মই এয়া আৰি মাছ লৈছোঁ মিডিয়াম সাইজৰ 3টা পিয়াজ লৈছোঁ এয়া আদা নহৰু অকমান বটি লৈছোঁ কেঁচা ধনিয়াৰ পাত লৈছোঁ এয়া কেঁচা হালধি লৈছোঁ দুটা কেঁচা জলকীয়া লৈছোঁ আৰু এয়া সৰু চামুচেৰে এচামুচ ধনিয়াৰ গুড়ি লৈছোঁ আৰু এয়া অকমান জালুক লৈছোঁ এইখিনি মই আঞ্জাখনত অলপ থেতেলিয়াই দিম তো এইখিনিয়ে হ'ল আজিৰ ৰেচিপিটোৰ যোগাৰ আৰু বিশেষ মছলা একো নালাগে এইখিনিয়ে পিয়াজ আদা নহৰু অকমান কেঁচা জলকীয়া আৰু অকমান ধনিয়াৰ গুড়ি জলকীয়াৰ পৰিমাণটো বেছিকৈ খালে আপোনালোকে বেছিকৈ ল'ব তো মই আজি 4জন মানুহে খাব পৰাকৈ বনাম মই ইয়াৰ পৰা 4 পিচ মাছ ল'ম আপোনালোকে যদি বেছিকৈ বনায় তেতিয়া হালধিৰ পৰিমাণটো সেই হিচাপত লৈ ল'ব তো বলক এতিয়া ৰেচিপিটো লৈ আগবাঢ়ো প্ৰথমতে মই এই পিয়াজখিনি একেবাৰে মিহিকৈ কাটি ল'ম এতিয়া মাছখিনি ভাজি ল'ম কেৰাহী গৰম হৈছে তেলটো দি ল'লোঁ মই আঞ্জাখনত বেছি তেল ব্যৱহাৰ নকৰোঁ মাছখিনি ভাজতে যিখিনিমান পৰিমাণৰ তেল লাগে সেইখিনিয়ে দিম প্ৰথমতে মাছখিনি ভাজি লওঁ এইফালে মাছখিনি ভজা হোৱালৈকে মই হালধিখিনি সৰু সৰু টুকুৰা কৰি মিক্সিৰ বাটিত দি দিলোঁ লগতে কেঁচা জলকীয়া দুটাও দিলোঁ এতিয়া এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম বটি ল'ম ইয়াত অকণমান পানী দি দিব হালধিখিনি মিক্সিত ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'লোঁ এতিয়া এইখিনি এখন চেকনিৰে চেকি ল'ম হালধিৰ পৰিমাণটো আপোনালোকে বেছিকৈ নিদিব নহ'লে আঞ্জাখন তিতা হ'ব পাৰে এতিয়া এইখিনি এখন চেকনিৰে চেকি ল'ম অকণমান পানী দি দিম এই সিঠাখিনি নালাগে চেকি লোৱা হৈ গ'ল হালধিখিনি এইখিনি নালাগে এইফালে মাছখিনি ভজা হৈ গ'ল মাছখিনি বহুত কাঢ়াকৈ নাভাজো মাছটো নমাই থ'ম মাছটো বেছি কাঢ়াকৈ নাভাজিলে বেছি ভাল লাগে এতিয়া আৰু বেলেগে তেল নিদিওঁ মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি দিম বহুত বেছি তেল ব্যৱহাৰ কৰা নাই বহুত বেছি তেল নিদিওঁ ইয়াতে যিখিনি আছিল সেইখিনিতে মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি দিলোঁ এতিয়া অলপ সময় ভাজিব লাগিব পিঁয়াজখিনি নিমখটো দি দিলোঁ নিমখটো আপোনালোকে সোৱাদৰ জোখত দিব এতিয়া থেতেলাই থোৱা আদা আৰু নহৰুৰ পেষ্টটো দি দিলোঁ হালধি আৰু বেলেগকৈ দিব নালাগে যিহেতু আঞ্জাখন কেঁচা হালধিৰে হ'ব পিঁয়াজখিনি গেলি যাব ধৰিছে অকণমান পানী দি দিম এতিয়া অকণমান পানী দি দিম এইখিনি মই কম জুইত 5 মিনিটমান সময় এখন ঢাকনিৰে ঢাকি থ'ম জুইটো কমকৈ দিব আপোনালোকেও 5 মিনিট সময় হৈ গ'ল এতিয়া ঢাকনিখন গুচাই চাম
ধুনীয়াকৈ পিঁয়াজখিনি গেলি গৈছে। এতিয়া ধনিয়াৰ গুড়িখিনি দি দিম। এতিয়া মিক্সিত গ্ৰাইণ্ড কৰি থোৱা কেঁচা হালধিখিনি দি দিম। এতিয়া কেঁচা হালধিৰ আঞ্জাখিনিত মই ভাজি থোৱা মাছখিনি দি দিলোঁ। মই বেছিকৈ বনোৱা নাই, 4জন বা 5জন মানুহে খাব পৰাকৈ বনাইছোঁ। আপোনালোকে যদি মাছৰ পৰিমাণটো বেছিকৈ লয়, হালধিৰ পৰিমাণটো অকণমান বেছিকৈ ল'ব, বহুত বেছিকৈ নালাগে, নহ'লে আঞ্জাখন তিতা হ'ব পাৰে। এতিয়া জালুকখিনি মই অলপ থেতেলিয়াই লৈছিলোঁ, এইখিনি দি দিলোঁ। এতিয়া কম জুইত আঞ্জাখন উতলিবলৈ দিব 6 মিনিটমান সময়। যদি আপোনালোকে আঞ্জাখন অলপ গোটা কৰিব বিচাৰে, তেতিয়াহ'লে এটা টিপছ দিওঁ আপোনালোকক। এটা বাটিত এখন বিস্কুট ল'ব। থিন বিস্কুট নহ'লে মেৰিগ'ল্ড বিস্কুট হ'লেও হ'ব। এই বিস্কুটখন অকণমান গুড়া কৰি ল'ব। ইয়াত অলপ পানী দি দিব। বিস্কুটখিনি ভালদৰে গুলি ল'ব। থিন বিস্কুটৰ সলনি মেৰিগ'ল্ড বিস্কুটো দিব পাৰে। মোৰ ঘৰত থিন বিস্কুট আছিল, সেইকাৰণে মই থিন বিস্কুটে দিলোঁ। এতিয়া এইখিনি আঞ্জাখিনিত ঢালি দিব আৰু কম জুইত 10 মিনিটমান সময় উতলিবলৈ দিব। জুইটো কমকৈ দিলে ভাল, হালধিৰ যিখিনি ঔষধিযুক্ত গুণ সেইখিনি থাকি যায়। বেছিকৈ জুই দি বনালে যিকোনো ভেদাইলতাৰ আঞ্জা হওক, মানিমুনি হওক বা হালধিৰে হওক, ঔষধিযুক্ত যিখিনি গুণ থাকে সেইখিনি নাইকিয়া হৈ যায়। সেইকাৰণে যিখন আঞ্জা ঔষধিযুক্ত হয় সেইখন কম জুইত বনাব লাগে। মই কম জুইতে বনাওঁ। এতিয়া এইখিনি 10 মিনিট সময় উতলিবলৈ দিব। তাৰপিছত আমি চাম, আপোনালোকক দেখুৱাম কেনেকুৱা হয় আঞ্জাখন। শেষত ধনিয়াখিনি দি দিম। 10 মিনিট সময় হৈ গ'ল, ঢাকনিখন গুচাই চালোঁ। কেঁচা হালধিৰে বনোৱা মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল। এতিয়া গেছটো নুমাই দিম আৰু শেষত অকণমান ধনিয়া কাটি দিলোঁ, কেঁচা ধনিয়া। তো এইখনেই আছিল ঔষধিযুক্ত এখন আঞ্জা, মাছৰ আঞ্জা, কেঁচা হালধিৰে বনোৱা। মই আৰি মাছেৰে বনাইছোঁ, আপোনালোকে যিকোনো মাছেৰে বনাব পাৰিব। এতিয়া বেলেগ বাচনত নমাই ল'লোঁ। এয়াই আছিল কেঁচা হালধিৰে বনোৱা মাছৰ আঞ্জা। তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব, কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষত থকা বেল আইকনটো টিপি দিব।